আকৌ আপুনি তেতিয়া ক'ত আছিলে যেতিয়া ঘৰটো খহিবলৈ আৰম্ভ কৰিছিল আপুনি ঘৰৰ ভিতৰতে আছিল নেকি ক'ত আছিলে আপুনি ঘৰটো যেতিয়া খহি আছিলে ঘৰৰ ভিতৰতে আছিলোঁ মই ঘৰৰ ভিতৰৰ পৰা ওলাই আহিবলৈ প্ৰায় বাহিৰৰ পৰা গোটেই মানুহে চিঞৰি আছিলে মই মৰমৰ ঘৰখন এৰি আহিবলৈ মন যোৱা নাছিলে ঘৰখন ল'ৰা ছোৱালীকেইটা বুলি মই কেনেকৈ চলোঁ কি কৰিম মই তো তেওঁ মাকক বচাব গৈছিলে আৰু তেওঁৰ সন্তান আৰু তেওঁ দেখি আছিলে তেওঁলোকৰ ঘৰটো যেতিয়া গৈ আছিলে তেওঁ মাথাউৰিৰ ওপৰতে আছিলে আৰু তেওঁ মাক যিহেতু ভিতৰত আছিলে সেইখন মাক একদম ভিতৰতে আছিলে হয় হা তোমালোকে চিঞৰিছিলা বাহিৰৰ পৰা হয় ওলাই হয় আপোনালোকে নিশ্চয় এটা দৃশ্য সামাজিক মাধ্যমত দেখিছিলে নিউজ লাইভতো সম্প্ৰচাৰিত হৈছিলে যে কেনেধৰণে এটা অসম আৰ্হি পকী ঘৰ কেনেধৰণে আচলতে ৰঙানদী বুকুত বিলীন হৈ গৈছিলে চপৰে খহি গৈছিলে বিশেষকৈ আমতলাৰ সেই ঘৰটোক লৈ পেলাই যি চিৎকাৰ সৃষ্টি হৈছিলে সেই সমগ্ৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাইছিলোঁ আপোনালোকেও দেখিবলৈ পাইছিলে কিন্তু সেই ঘৰটো যি গৰাকী আচলতে সেই ঘটনা আঁৰৰ ঘটনা জানিলে আপোনাৰ বুকু কঁপি উঠিব কাৰণ সেই ঘৰটো গঢ়ি তুলিছিলে এগৰাকী ব্যক্তিয়ে যিগৰাকী ব্যক্তি আজি এবছৰ পূৰ্বে তেওঁ এক পথ দুৰ্ঘটনাত নিহত হৈছে আৰু তেওঁ এৰি থৈ গৈছিলে এমাহ তিনিটা সন্তান আৰু তেওঁৰ পত্নীক আৰু তেওঁলোকে সেই ঘৰটোত আছিলে আৰু সেই ঘৰটো বানে উটুৱাই লৈ যোৱাৰ পিছত তেওঁলোকে ঠিকনাবিহীন হৈ পৰিল আৰু এতিয়া তেওঁলোকে এটা আশ্ৰয় শিবিৰ বৰ্তমান পানীগাঁৱত তেওঁলোকে বাস কৰি আছে মই সেই বাইদেউগৰাকীও ওচৰলৈ আহিছোঁ এক ভাবিব নোৱাৰা দৃশ্য আমি দেখিছিলোঁ যে কেনেধৰণে সেইটো আপোনাৰ ঘৰ আছিলে হয় মোৰ ঘৰ আছিলে মোৰ মানুহজনে প্ৰায় এবছৰ 1.5 বছৰ হৈছে এক্সিডেণ্ট হৈ ঢুকাই গ'লে আমি সেই পৰিয়ালটো জীয়াই আছিলোঁ এতিয়া আমাৰ থাকিবলৈ নিৰাশ্ৰয় একো ঘৰ নাই বাৰী নাই আমি ক'ত থাকিম কি কৰিম আমি ভাবি পোৱা নাই গতিকে আমাক সেই পৰিয়ালটো সকাহ দিয়ক প্ৰাণ বিধ্বস্ত কৰি গোটেই চুৰমাৰ কৰি পেলে ঘৰটো আপোনাৰ চকুৰ আকৌ আপুনি তেতিয়া ক'ত আছিলে যেতিয়া ঘৰটো খহিবলৈ আৰম্ভ কৰিছিল আপুনি ঘৰৰ ভিতৰতে আছিল নেকি ক'ত আছিলে আপুনি ঘৰটো যেতিয়া খহি আছিলে ঘৰৰ ভিতৰতে আছিলোঁ মই ঘৰৰ ভিতৰৰ পৰা ওলাই আহিবলৈ প্ৰায় বাহিৰৰ পৰা গোটেই মানুহে চিঞৰি আছিলে মই মৰমৰ ঘৰখন এৰি আহিবলৈ মন যোৱা নাছিলে ঘৰখন ল'ৰা ছোৱালীকেইটা বুলি মই কেনেকৈ চলোঁ কি কৰিম মই সেইকাৰণে আপুনি ওলাই অহা নাছিলে ঘৰটোৰ পৰা মই ওলাই অহা নাছিলোঁ তাৰপৰা মোৰ মানুহজনে বহুত মৰমত ঘৰ দুৱাৰকেইটা বনাই পৰিয়ালটো বুলি থাকিবলৈ সকাহ দিছিলে মানুহজনটো নাই মানুহজন নাই 1.5 বছৰ হ'ল তাক এক্সিডেণ্টত নিহত হ'লে ঘৰটো আপোনালোকক দি তেওঁ বনাই পেলাই তেওঁ তাৰ এক্সিডেণ্টত নিহত হ'ল আৰু সেইটো ঘৰতে আছিলে কোন থাকে আপোনালোকৰ এই পৰিয়ালটো ন ছোৱালী ল'ৰা মই থাকোঁ আপোনালোক কেইজন আছিলে হয় তাৰ সেইদিনাখন যেতিয়া বান আহিছিলে আপুনি ঘৰৰ ভিতৰত সোমাই আছিলে তাৰ পৰা বাহিৰত আপোনাক চিঞৰিছিলে মই ওলাই অহা নাছিলোঁ মোৰ মৰমৰ ঘৰখন বচাওঁ বুলি ভাবিছিলোঁ কিন্তু বচাব নোৱাৰিলোঁ তাৰপিছত কোনে উদ্ধাৰ কৰিলে আপোনাক মোৰ ওচৰৰে বাইদেউ এগৰাকীয়ে উদ্ধাৰ কৰিবলৈ গৈ মোক যেনে তেনে উদ্ধাৰ কৰি আনিছে আৰু ওচৰৰে এই দাদা এজনে মোক উদ্ধাৰ কৰিবলৈ গৈছিলে পাৰত আহি আপুনি ঘৰটো দেখিছে পাৰত আহি ঘৰটো দেখিছিলোঁ ঘৰটো চুৰমা মোৰ চকুৰ আগতে চুৰমা হৈ গৈছিলে মই অচেতন হৈ পৰি গ'লোঁ প্ৰায় বহুতখিনি মানুহে মোক পানী দি যেনে তেনে মোক আনি সেই ঘৰৰ কাষৰ পৰা আঁতৰাই আনিলে মই তেতিয়া ক'ব নোৱাৰোঁ ভেউজ মোক চাবলৈ নিদিলে বিশেষকৈ মই আৰু বাকীখিনি মই নাজানো নিউজতে মই গম পাইছোঁ মোৰ ঘৰটো এনেদৰে গ'ল বুলি এতিয়া আপুনি আশ্ৰয় শিবিৰত আছে মই এতিয়া আশ্ৰয় শিবিৰত আছোঁ মই বাকীখিনি ইমানখিনি গম নাপাওঁ মই নিউজত চাইহে গম পাইছোঁ এতিয়া ঘৰলৈ ঘূৰি যাবলৈতো আপোনালোকৰ তাতে দেখিবলৈ আত্মীয় কুটুম তেনেকুৱা মানুহ ঘৰতে থাকিব লাগিব ঘূৰি গৈ হ'লেও নাই তেখেতৰ মোৰ আত্মীয় কুটুমৰ ঘৰো গৈছে বাকী মোৰ কোনো নাই এতিয়া থাকিবলৈ একো নাইকিয়া বাৰী নাই ঘৰ নাই ক'ত থাকিমগৈ চব নদী হৈ আছে এতিয়া আপোনালোকে নিউজত দেখিছে এতিয়া ল'ৰা ছোৱালীকেইটাক লৈ ইয়াতে আছোঁ এতিয়া যাবলৈ ক'ত যাম এতিয়া হয় চৰকাৰৰ প্ৰয়োজন আছে এই লোকসকলক সংস্থাপন দিয়া আৰু মই এইটো কথাই কৈছোঁ যে এনেধৰণে দেখা গৈছে যে এমাহ দুটা সন্তান মোৰ মানুহজনো নাই কিবা এটা ব্যৱস্থা কৰিবলৈ আৰু চলিবলৈও মোৰ একো ব্যৱস্থা নাইকিয়া ঘৰ নাই এতিয়া মই থাকিম ক'ত যাম ক'ত এতিয়া চৰকাৰৰ ফালৰ পৰা কিবা এটা মোক সহায় দিবই লাগিব আপোনাৰ নামটো কি পূবালী দাস কি বিচাৰিব চৰকাৰৰ পৰা মোক ঘৰ লাগিব আৰু মোক চলিবলৈ কিবা এটা সুবিধা দিব লাগিব সংস্থাপন দিব লাগিব তেওঁলোকক কেনেকৈ খুৱাম হয় এমাহ এনেধৰণৰ সন্তানক লৈ কেনেকৈ খুৱাব আৰু ঘৰ দুৱাৰ গুচি যোৱা দৃশ্য নিশ্চয় সকলোৱে দেখিছে গতিকে এই মহিলাগৰাকীক সহায়ৰ এতিয়া খুব প্ৰয়োজন হৈ পৰিছে কাৰণ ঘৰ নাইকিয়াৰ পিছত তেওঁ শিবিৰ এটাত বাস কৰিছে আৰু অকণমানি এজনী ছোৱালী আৰু তুমি আছিলা নেকি ঘৰটো ভাগি যাওঁতে মই নাছিলোঁ তুমি ঘৰত নাছিলা তুমি ৰাস্তাত আছিলোঁ তুমি দেখি আছিলা হয় তুমি ঘৰটো দেখি আছিলা গৈ থাকোঁতে
হয় দেখিয়ে আছিলোঁ। কি দেখি আছিলা তুমি চাই আছিলা হা তুমি ঘৰটো গৈ থকা দেখি আছিলা মা তেতিয়া ভিতৰতে আছিলে মাক বচাবতো নোৱাৰা বাৰু গৈছিলোঁ মই তালৈ। অঁ যিয়ে নহওক গৈছিলোঁতো। ক'লৈ গৈছিলা যোনদিকে উঠিছিলে তালৈ গৈছিলোঁ। অঁ মাক বচাব গৈছিলা হয় হা তাৰপৰা কোৱা একো নহয় নোৱাৰিলা তো তেওঁ মাকক বচাব গৈছিলে আৰু তেওঁৰ সন্তান আৰু তেওঁ দেখি আছিলে তেওঁলোকৰ ঘৰটো যেতিয়া গৈ আছিলে তেওঁ মাথাউৰিৰ ওপৰতে আছিলে আৰু তেওঁ মাক যিহেতু ভিতৰত আছিলে সেইখন মাক একদম ভিতৰতে আছিলে হয় হা তোমালোকে চিঞৰিছিলা বাহিৰৰ পৰা হয় ওলাই আহিছিলোঁৱে। তো এই পৰিৱেশ আৰু মই এইটো কথাই ক'ব বিচাৰিছোঁ যে তোমাৰ নামটো আমাৰ শ্ৰী পাৰ্থপ্ৰতিম দাস কোন শ্ৰেণীত পঢ়া ক্লাছ 6 ক্লাছ 6ত পঢ়া পাৰ্থপ্ৰতিমে চেষ্টা কৰিছিলে নিজৰ মাকক বচাবৰ কাৰণে কিন্তু সেয়া সম্ভৱ হৈ নুঠিলে কাৰণ অন্য একাংশ লোক গ'ল যিসকলে তেওঁৰ মাকক বচালে আৰু তেওঁ নদীৰ ঢল দেখি আচলতে পাৰ্থ বাৰে বাৰে ঘূৰি আহিছিলে কাৰণ পাৰ্থই মাথাউৰিৰ পৰা নিজৰ ঘৰটো যোৱা চাই আছিলে কিন্তু এই পাৰ্থ 6ষ্ঠ শ্ৰেণীত পঢ়া এই পাৰ্থক আচলতে সংস্থাপনৰ তেওঁ বিশেষকৈ তেওঁ স্কুলৰ বেগ কিতাপ একোতো নাই অকল বেগটোৱে আছে হা কিতাপ কিছুমান গ'ল বাৰু আগৰ কিতাপ 5 বছৰ চনিতৰ কিতাপকেইটা আৰু একো নাই অকল বেগটো বাহিৰে যিকেইটা 6 আছিলে একো বচাব নোৱাৰিলোঁ কিতাপ পত্ৰ একো বচাব নোৱাৰিলোঁ মই একোৱে আনিব নোৱাৰিলোঁ পানী ভাগি গুচি গ'ল একো বচাব নোৱাৰিলোঁ এতিয়া কিতাপ পত্ৰখিনি লাগিব লাগিছিলে কি লাগিব তোমাক এতিয়া পঢ়িবৰ কাৰণে আকৌ 10খন কিতাপ লাগিছিলে কি কিতাপ কোৱাচোন কিয়নো ইমান ভালকৈ চোৱা নাই বাৰু 10খন কিতাপ লাগে তোমাক আৰু স্কুল বেগটো বাচিলে আৰু দুটামান গুচিয়ে গ'ল কাপোৰ কানি দুটামানে লাগিলে গুচিয়ে গ'ল কাপোৰ কানি পিন্ধা কাপোৰকেইটা থাকিলে বাকী গোটেইখিনি গ'লে এতিয়া মোৰ ভাগিনটোৱে কাপোৰ দুযোৰ আনি দিছে তাক সেয়াই পিন্ধি আছে মই ক'ব এয়া পাৰ্থহঁতৰ দুখৰ কাহিনী আৰু মই পুনৰ কৈছোঁ যে সেই ঘৰটো যেতিয়া ভাগিছিলে সেই মুহূৰ্তত পাৰ্থ বাহিৰত আছিলে মাথাউৰিৰ ওপৰত আৰু পাৰ্থই মাকক চিঞৰি আছিলে মাক খুব চিঞৰি আছিলে হয় চিঞৰি আছিলোঁ ওলাই কৰি আছিলে নেকি কৈছিলোঁ ইমান হেৰিয়ত যদি কিবা হয় মোক কেনেকৈ বাৰু ক'ম চিঞৰি আছিলা তেওঁৰ এটাই চিন্তা আছিলে যদি মা নাথাকে মই কেনেকৈ জীয়াই থাকিম আৰু সেইকাৰণে তেওঁ পাৰৰ পৰা মাকক চিঞৰি আছিলে আৰু মাকে ঘৰটো এৰি থৈ আহিব আপোনাক এওঁ চিঞৰি থাকোঁতো আপুনি ওলাই অহা নাছিলে ঘৰটোৰ পৰা নাই মই ওলাই অহা নাছিলোঁ মৰমৰ ঘৰখনৰ গোটেই অলসা সম্পত্তি মোৰ মানুহজনেও এৰি থৈ গ'লে সেই ঘৰখন মই যদি বচাই ল'ৰা ছোৱালীকেইটাৰ সৈতে থাকিব পাৰোঁ মই জীয়াই থাকোঁ বুলিয়ে ভাবিছিলোঁ কিন্তু এতিয়া মই বচাব নোৱাৰাৰ কাৰণে মই এইটো পানীৰ মাজত এতিয়া ডুব গৈ মই হেৰাই যাওঁ বুলি ভাবিছিলোঁ যি হওক ভগৱানৰ মোৰ মানুহজনো হেৰাইলে ঘৰখনেকে সপোনৰ ঘৰখনেকে ৰাখোঁ বুলি ভাবিছিলোঁ ল'ৰা ছোৱালীকেইটাৰ সৈতে কিন্তু মোৰ চব হেৰাই গ'ল জীৱনত শূন্যতা মোক দেখিলোঁ হয় সকলো হেৰুৱাই পেলালে তেওঁ আৰু তথাপি তেওঁলোকৰ জীৱন বাচিলে আৰু ভগৱানৰ ইচ্ছাত তেওঁলোক আজি আমাৰ মাজত আছে আৰু তেওঁলোকক সহায় আগবঢ়োৱা হৈছে জিলা প্ৰশাসনৰ ফালৰ পৰা যাতে তেওঁলোকে ইয়াত খোৱা বোৱাটো পাইছানে ইয়াত পাইছোঁ সকলো খোৱা বোৱা পাইছা তো এতিয়া তোমাৰ কিতাপৰ প্ৰয়োজনীয়তাখিনি শেষ কৰিলে তুমি আকৌ স্কুল যাব পাৰিম বুলি ভাবিছা পাৰিছোঁ স্কুলতো চব পানীয়ে অকল চব পানীয়ে চাৰিওফালে গতিকে এই সমস্যাবোৰ চৰকাৰে কেনেধৰণে দূৰ কৰে সমস্যা আমি এতিয়া বৰ্তমান আমাৰ যোনখন আমি ঘৰ আছিলোঁ সেইখনতো বাৰী ঘৰ একো নাই নদী হৈ গৈছে আৰু সেই জেগাত আমি থাকিব নোৱাৰিম আৰু একো কৰিব নোৱাৰিম আমি কেনেকৈ থাকিম কি কৰি প্ৰশাসনৰ ফালৰ পৰা আমাক কিবা এটা ব্যৱস্থা কৰি দিয়ক মানে হয় প্ৰশাসনৰ ফালৰ পৰা এক ব্যৱস্থা কৰি দিয়ক যাতে তেওঁলোকে জীয়াই থাকিব পাৰে সেই ঘৰটোত আৰু সেই জেগাকণত কাৰণ ঘৰটো ইতিমধ্যে উটুৱাই লৈ গৈছে সেই ঠাইকণত বা সেই ওচৰে পাঁজৰে এটা জেগা দিব লাগিব য'ত তেওঁলোকে মানুহ হিচাপে জীয়াই থাকিব পাৰে আৰু যি ধৰণৰ এক ঘৰ তেওঁলোকে যিহেতু পকী ঘৰ এটা তেওঁলোকে যিহেতু তাত তেওঁলোকৰ স্বামীয়ে যিহেতু বনাই থৈ গৈছিলে গতিকে সেই তেনেকুৱা ধৰণৰ এটা ঘৰ যাতে চৰকাৰে তেওঁলোকক উপহাৰ দিয়ে তাক